পাকিস্তান দে শ্রীলঙ্কা এশিয়া কাপৰ ফাইনেলত কোন হ'ব ভাৰতৰ মুখামুখি ক্ৰিকেট প্ৰেমীসকলৰ এতিয়া অপেক্ষা ফাইনেললৈ চলিত এশিয়া কাপত ভাৰত পাকিস্তান দুবাৰকৈ মুখামুখি হৈছে তাৰ ভিতৰত এখন মেচ বৰষুণৰ বাবে বাতিল হৈছে আনখন মেচত পাকিস্তানক পৰাস্ত কৰিছে টীম ইণ্ডিয়াই এশিয়া কাপৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতে এবাৰ শ্ৰীলংকা পাকিস্তানৰ মাজত কোনটো দলে ফাইনেল খেলিব সেয়া লক্ষণীয় হ'ব বৃহস্পতিবাৰে শ্ৰীলংকা পাকিস্তানৰ মেচ সেই মেচৰ ওপৰতে নিৰ্ভৰ কৰিছে সকলো ভাৰতীয় দলে দুখন খেলত জিকি 4.5 পইণ্টেৰে ছুপাৰ ফ'ৰৰ শীৰ্ষত আছে ভাৰতৰ নেট ৰান ৰেট +2.690 শ্ৰীলংকাৰ -0.200 পাকিস্তানৰ -1.892 পইণ্টৰ তালিকাত শ্ৰীলংকা দ্বিতীয় স্থানত পাকিস্তান তৃতীয় ফাইনেল খেলিবলৈ হলে শ্ৰীলংকাক পৰাস্তৰ বাদে কোনো পথ নাই পাকিস্তানৰ মেচ বৰষুণৰ বাবে বাতিল হলে পাকিস্তান আৰু শ্ৰীলংকাই 1 পইণ্টকৈ পাব তেতিয়া চোৱা হ'ব নেট ৰান ৰেট তাত আগুৱাই আছে শ্ৰীলংকা পাকিস্তানৰ দুই ভৰসাৰ মুখ নাছিম শ্বাহ আৰু হেৰিছ ৰৌফক বাদ দিয়া হৈছে ফলত চাপত আছে দলটো শ্ৰীলংকাৰ স্পিনাৰসকল অধিক কঠোৰ হ'ব বৃহস্পতিবাৰে মেচখনত পাকিস্তান জিকিলে ফাইনেল খেলিব ভাৰতৰ সৈতে News desk report, the spot on.